কৰিবৰ কাৰণে ভোট কেন্দ্ৰলৈ ইতিমধ্যে আহি উপস্থিত হৈছে আৰু চাব অকণ দেখি নগাঁও পৌরসভা নির্বাচনত ইতিমধ্যে যে 23টা ওয়ার্ডৰ কাৰণে যে নির্বাচন হৈ আছে ইতিমধ্যে গম পাইছে আপোনালোকে যে 26টা ওয়ার্ডৰ ভিতৰত আমি 3টা ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতা জয়ী হৈছো আৰু বাকি 23টাৰ কাৰণে ইতিমধ্যে আমাৰ নির্বাচন হৈছে 19টাত ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰতিযোগিতা কৰিছে আৰু 4টা অসম গণ পৰিষদৰ মিত্ৰজোঁটে আজি প্ৰতিযোগিতা কৰিছে তো আজি মোৰ নিজা যিটো ৱাৰ্ড নিজা মোৰ যিটো ভোট আজি আমি ইয়াত ভোটদান কৰিলোহি মোৰ নিজৰ পৰিয়াললৈ মোৰ মাতৃ মোৰ পত্নী মোৰ ল'ৰা আহি পেলাই আমি কৰিলোহি আৰু খুব ভাল লাগিছে নগাঁও চহৰত ইয়াত সব ফল দেখা পাইছে ৰাইজে এটাই বিচাৰে যে আমাৰ উন্নয়ন লাগে আমাক এখন এনেকুৱা এখন নগাঁও পৌৰসভা লাগে য'ত শান্তি য'ত উন্নয়ন য'ত প্ৰগতি এখন সম্পূৰ্ণ সুন্দৰ এখন যি পৌৰসভা বিচাৰিছে আমি বিশ্বাস যে ৰাইজে এবাৰ এটা খুব সুন্দৰ এটা ৰায় দিব আৰু 26টাৰ ভিতৰত 26টা আমি জিকিবলৈ সক্ষম হ'ম।